শৰ্মা মহন্ত গোস্বামী কিছুলোকে অসমখন জ্বলাই চাৰখাৰ কৰিছে আৰু তাৰ মাজতে আপোনালোকে দেখিবলৈ পালে কালি বাক্সা জিলাত যি অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তাতো কিন্তু শৰ্মাই জড়িত স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ অন্য এটি নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি আপোনালোকক তেনে শৰ্মা দুগৰাকীমানৰ কথাই ক'বলৈ আহিছোঁ আৰু নকৈয়ো থাকিব পাৰিলোঁ হয় কিন্তু নোকোৱাকৈ থাকিব এতিয়া নোৱাৰোঁ এতিয়া মুখ বন্ধ কৰি থাকিলে নহ'ব এই মহিলাৰ লগত এই মহিলাজনী গাত কি আছে নাজানো তেওঁ নিজৰ সংসাৰখনকে এতিয়ালৈকে ঠিক কৰিব পৰা নাই অ'ৰ পৰা ত'ত ত'ৰ পৰা ত'ত টোপোলা বান্ধি বান্ধি ঘূৰি থাকোঁতে যায় আন চাই এই মহিলাগৰাকীক কোনেও ভাড়াও নিদিয়ে গতিকে এই মহিলাজনী বোলে তাই হেনো লেখিকা আৰু কি লেখিকা কিহৰ লেখিকা তাই ভগৱানেহে জানে তেনেকুৱা লেখিকা আমিও পাৰিম কাৰোবাৰ পৰা অ'পৰা এটা চুৰ কৰি ত'ৰ পৰা এটা চুৰ কৰি এখন আমিও লিখিব পাৰিম আৰু লেখিকাৰ নাম ল'ব আমিও পাৰিম গতিকে সেইজনীয়ে কি কৈছে জানেনে আমি লাগি আছোঁ ন্যায় কাৰণে নহয় জানো যে ৰাজপথত ওলাই গৈ আমি ন্যায় বিচাৰে হে বিচৰা সেইটো নহয় ঘৰত থাকিও ন্যায় বিচাৰিব পাৰি গতিকে তেওঁ আজি এটা কি পোষ্ট লিখিছে জানেনে বাক্সাৰ গাড়ী জ্বলাই হিংসাৰ পৰিৱেশ সৃষ্টি কৰা জুবিন অনুৰাগী নাইণ্টি নাইন পাৰ্চেণ্ট মিয়া আখ্যা শিখা শৰ্মা এই শিখা মিখা এজনীকতো চিনি পায়েই আৰু তাই অলপ দিনৰ আগলৈকে মিয়াৰ পাছে পাছে মিয়াৰ পুকৰৰ পিছে পিছে ঘূৰি আছিলে আৰু এতিয়া তাই বৰ্তমান মিয়া বেয়া পোৱা হৈছে আৰু সেইখিনি ক'লে আৰু তাই শৰ্মা এইটো কি শৰ্মা কৰা কাৰ পেটত জন্ম হোৱা এইজনী শৰ্মা সেইটো ভগৱানে জানিব আৰু শিখা শৰ্মাৰ এই মন্ত মন্তব্যক লৈ জনাওক আপোনাৰ মতামত তেনেকৈ কৈছে কিন্তু এতিয়া কি কৈছে জানে হাগ্ৰামা মহিলাৰীয়ে একচন লক মিয়াৰ হাতত অসম জ্বলিবলৈ নিদিব তেওঁ কৈছে আৰু বাক্সা জিলাত জ্বলোৱা আৰু হিংসাৰ পৰিৱেশ সৃষ্টি কৰা নাইণ্টি নাইন মিয়া ইহঁত জুবিনৰ অনুৰাগী নহয় ইহঁতে উচ্ছেদৰ প্ৰতিশোধ লৈছে কিমান অভদ্ৰ ফাল্টুমাইকী হ'ব লাগিব এজনী চাওক আৰু সামাজিক মাধ্যমত বিতৰ্কিত লেখিকা বোলে তাইৰ চাঞ্চল্যকৰ আৰু বাক্সাৰ গাড়ী জ্বলাই হিংসাৰ পৰিৱেশ সৃষ্টি কৰা জুবিন অনুৰাগীক নাইণ্টি নাইন ম্যাখ্যা শিখা শৰ্মা শিখা শৰ্মাৰ এই মন্তব্যক লৈ আপোনাৰজনক মতামত এতিয়া এজনটো এজন আৰু প্ৰথমতে মই কৈ লওঁ তাৰপিছত বাৰু আপোনালোকক ক'ম আৰু এজন আছে যিজনে নেকি কালি বাক্সা জিলাত সেই ল'ৰাখিনি গৰুলা গৰুলকৈ মাৰিছিলে লাঠিচাৰ্জ কৰিছিলে ইয়াতো বহুত কিছুমান কথা আহে সেই পুলিচ অফিচাৰজনৰ গাটো ইমান দুখ নাই আপোনালোকে কথাটো ভিডিঅ'টো শেষলৈ চাব আৰু তেতিয়া বুজি পাব যিটো ভিডিঅ' আপোনালোকক দেখাই আছে পুলিচ অফিচাৰজনে উৰাই ঘূৰাই তাত মাৰিছে কিন্তু তাৰ আগৰ কণ ভিডিঅ' কিন্তু নাইকিয়া সেইটো মনত ৰাখিব দেই আৰু সেইবিলাক কোনে কৰিছে বাক্সা জিলাৰ মানুহে এতিয়া কিছুমান মেডিয়াৰ আগত কৈছে আৰু তেওঁলোকে কৈছে যে কিছুমান মানুহ আহি পেলাই তাত তেনেকুৱা কৰিছে আৰু তেওঁলোকে কৰিছে হয় কিন্তু সেইধৰণে তেওঁলোকে ইমান অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰা নাই তাত কিছুমান মানুহ জড়িত হৈ আছে আৰু সেই জড়িত মানুহবিলাকে তাত তেনেকুৱা কৰি ঠাইখিনিৰ বদনাম কৰিবলৈ গৈছে এখন সুন্দৰ ঠাই মানে পুণ্য পুণ্য ঠাই বুলি ক'ব লাগিব সেই বাক্সা জিলাখন তাত কোনো এইবিলাক দুই নম্বৰী কাম নচলে আৰু সেই তেওঁলোকৰ বদনাম কৰিবৰ কাৰণে কিছুমানে গৈ তাত সেইটো পৰিস্থিতি সৃষ্টি কৰিছে বুলি মিডিয়াৰ আগত কৈছে আৰু আমাৰ মুখ্যমন্ত্ৰীয়েও কৈছে যে ইয়াত তৃতীয় শক্তি জড়িত আছে আৰু কালি মই যিহেতু ভিডিঅ' এটা বনাইছিলোঁ আৰু মই তেতিয়া কৈছিলোঁ যে তাত এইবিলাক জড়িত নাই কিন্তু চালি জাৰি চাই আৰু যিখিনি ভিডিঅ' ফুটেজ ইতিমধ্যে সামাজিক মাধ্যমত মানে প্ৰকাশ পাইছে তাত সম্পূৰ্ণ স্পষ্টকৈ আছে আৰু তেওঁলোকৰ মানুহখিনিয়েও কৈছে যে মুখত ক'লা কাপোৰ মাৰি আহিছে কিবা কিবি এনেকুৱা অন্যান্য মানে ধৰণৰ কথা কৈছে আৰু সঁচাকৈয়ে সেইবিলাক কিন্তু সেই পুলিচ অফিচাৰজনৰ গাতো আমি ইমানখিনি দুখ দিলে নহ'ব কাৰণ কি জানেনে তেওঁ পিতৃয়ে যেতিয়া নেকি ফেচবুকত এটা প'ষ্ট কৰিলে তাৰ পিছতহে কিন্তু সেই মানুহজনৰ ওপৰত পুলিচ অফিচাৰজনৰ ওপৰত খং উঠিল আৰু মানুহখিনি উত্তেজিত হৈ গ'ল আৰু সেই বাপেকজন সেইজন এজন কেনেকুৱা কোলাংগাৰ বাপেক নাজানো ফেচবুকত তেওঁ যদি সত্যশুদ্ধ হিচাপে কিছুমান পোষ্ট কৰিছিলে সেইখিনি তেওঁ সি কাৰণে ডিলিট কৰিব লাগে বাৰু আৰু সেইজনো হ'ল এজন কিন্তু শৰ্মা সেইকাৰণে কৈছোঁ শৰ্মাই জ্বলাই শেষ কৰি দিছে আৰু জুবিনহেন মানুহজনকে শৰ্মাই মাৰি পেলালে আৰু এইবিলাক হ'ল বিজতৰীয়া শৰ্মা যিবিলাক শৰ্মা মহন্ত গোস্বামীয়ে দুই নম্বৰী কাম কৰে আৰু প্ৰায় সংখ্যক দেখোঁ দুই নম্বৰী কাম কৰাত তেওঁলোক উস্তাদ আৰু নিজে কামটো কৰি লোকক ফচোৱাত উস্তাদ এইবিলাক মানুহ গতিকে তেওঁ কৈছে যে জুবিনৰ আদৰ্শৰ প্ৰথম প্ৰতিফলন বাক্সা সেইটো কৈছে আৰু এই লগতে সেইটো সেইজনৰ নাম হ'ল হিতেশ দেৱ শৰ্মা সেই কালি পুলিচ অফিচাৰজনৰ পিতৃ হ'ল এইজন আৰু তেওঁ মানে জুবিন গাৰ্গৰ আগৰ পৰাই মানে হেৰি কৰি আহে মানে বিতৰ্ক বিতৰ্কিতমূলক কিছুমান পষ্ট দি আহে আৰু তেতিয়াও দিছিলে আৰু এই শিখা শৰ্মা বোলাজনীয়েও দিছিলে জুবিন গাৰ্গক নানানটা কথা কৈছিলে কিন্তু এতিয়া কওঁ শুনক আমিও কিছুমান কথা কৈছিলোঁ নাই কোৱা বুলি নকওঁ কিন্তু হ'লেও আমি সেইটো ভাললৈহে কৈছিলোঁ মই একদম মোৰ মনৰ পৰা কৈছোঁ দেই ভাললৈহে কৈছিলোঁ মই বেয়াটো ভাবি কিন্তু কোৱা নাই আৰু কেতিয়া কৈছিলোঁ কি পৰিস্থিতিত কৈছিলোঁ নিশ্চয় আপোনালোকে গম পায় কিন্তু এইকেইজন মানুহে এনেকুৱা কিছুমান কথা কৈছে আৰু এই শিখা বোলাজনীয়ে কৈছে জুবিন অনুৰাগীসকলে মানে মদ খাই আহি পেলাই সেই তাত জুবি মানে সমাধি ক্ষেত্ৰত আহি পেলাই অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰে কিবা কৰে সেইজনী শৰ্মা বোলাজনীক কৈছোঁ মই সেইজনীক মানে চুৱাপাতনীয়ে চুৱা পাতনীয়ে ঘূৰি ফুৰা এতিয়া মিয়াসকলক লৈ পেলাই যে গালি পাইছে সেই মিয়াসকলৰ ঘৰত দেখোন লালচাহ আৰু মুড়িও খাইছিলে ট্ৰেক্টৰত উঠি দেখোন সেই দীঘল দীঘল দাঢ়ি থকা মানুহবিলাকৰ দেখোন লগত দেখোন তেওঁ ফটোও উঠিছিলে তেতিয়া মিয়াবিলাকৰ পোকৰবিলাক ভাল আছিলে আৰু এতিয়া মিয়াবিলাকৰ পোকবিলাক বেয়া হ'ল যেতিয়া চেলেকিবলৈ পাই আছিলে তেতিয়া ভাল হ'ল আৰু এতিয়া হয়তো চেলেকিবলৈ নাপালে তেওঁ আকৌ ধান্দাটো বেলেগ হৈ গ'ল বেলেগত চেলেকিবলৈ গ'ল আৰু তেতিয়াই তেওঁ কি হৈ গ'ল মিয়াসকল বেয়া হৈ গ'ল আৰু বাক্সা জিলাত যিসকলে মানে হেৰি কৰিছিলেহি মেডিয়াৰ আগত আহি মই এইখিনিতে কথাটো কৈ দিছোঁ মিডিয়াৰ আগত আহি পেলাই যিসকলে বাইক দিছিলে তেওঁলোককহে এৰেষ্ট কৰা হৈছে কিন্তু তাত তেতিয়ালৈকে যিসকলে মানে গীতি মাৰিছে কিবা মাৰিছে বুলি কৈছে সেইবিলাকক নহয় কিন্তু মেডিয়াৰ আগত যিসকলক পাইছে আৰু তাকেই তেওঁলোকে মানে উঠাই আনিছে গতিকে এইটো এটা বহুত বেয়া কথা আৰু যিসকলক ধৰিছে একেবাৰে গোটেইখিনি আপোনালোকে গমেই পাইছে কোনবিলাকক ধৰিছে সেইটো মই নক'লেও হ'ব আৰু আপোনালোকে হয়তো ছ'চিয়েল মিডিয়া ইউজ কৰে যেতিয়া তাত আপোনালোকে গম পায় গম পাই আছে গতিকে মই কৈছোঁ শুনক এই শৰ্মা শিখা শৰ্মা তাইক কোনে জন্ম দিছিলে সেইটো নাজানো আৰু এনেকুৱা এটা বস্তু জন্ম দিলে চকুত কাজল চকুত কাজলখিনি লৈ মুখত এডাল ৰঙা লিপষ্টিক সানি পেলাই চিঞৰি চিঞৰি টেঁটুফালি ফালি কথাখিনি ক'লে তেওঁ মিছা কথাটো সঁচা হৈ নাযায় আৰু তেওঁ যে কৈছে জুবিন অনুৰাগীসকল যে মদাহী বুলি কৈছে তেওঁ কওকচোন এতিয়া যিখন ৰুলিং চৰকাৰ চলি আছে তেওঁলোকক কওক যে জুবিনে ন্যায় নোপোৱালৈকে মদৰ দোকানবিলাক বন্ধ কৰিব লাগে শিখা শৰ্মাই সেই কথাটো ক'ব পাৰিবনে আৰু লগতে সেই গোচ হেৰিজন এইটো কালি বিতৰ্কিত সেই পুলিচ অফিচাৰজনৰ পিতৃ কি হিতেশ দেৱনাথ শৰ্মা নে কি হিতেশ দেৱ শৰ্মা সেইজনক কৈছোঁ তেওঁ যে জুবিন অনুৰাগীসকলক মানে মদাহী বুলি কৈছে তেওঁ কি নোখোৱাকৈ থাকে নেকি তেওঁৰ পুত্ৰই নোখোৱাকৈ থাকে নেকি তেওঁ ইমান সচেতন ব্যক্তি যদি তেনেহ'লে তেওঁ কিয় নকয় যে জুবিনে ন্যায় নোপোৱালৈকে কি মদৰ দোকান বন্ধ ৰাখক ক'ব পাৰিবনে আৰু ল'ৰাবিলাকৰ দিনৰ দিনটো তাত ৰ'দে বতাহে ঘূৰি ফুৰে তাৰ উপৰিও তেওঁলোকৰ ঘৰ সংসাৰ চলোৱা বহুত আছে আৰু যিখিনি প্ৰকৃত অনুৰাগী তেওঁলোকে দিনে ৰাতিয়ে কিন্তু তাত আছে আৰু অনুৰাগী আৰু কিছুমান অনুৰাগী হ'বলৈ বিচৰা বহুতো তথ্য ইয়াত আহি পৰে আৰু যিসকলে মনৰ পৰা ভাল পায় তেওঁলোকে অহনিশে তাত মানে কি হৈছে দেখিছে দিন ৰাত একেকাৰ কৰিছে আৰু তেওঁলোকক মদাহী বুলি ক'লে আমাৰো ভাল নালাগে কাৰণ আমাৰো মাত মতা অধিকাৰ আছে গতিকে শিখা শৰ্মা বোলাজনীক মই কৈ দিছোঁ তা মহিলা হৈ মহিলাক ক'বলগীয়া হোৱাটো একেবাৰে লাজৰ কথা তেওঁ নিজে কেনেকুৱা তেওঁ ভাবি চাওকচোন কথাটো তেওঁ ল'ৰা ছোৱালী ক'ত পৰি আছে তেওঁৰ ল'ৰা ছোৱালী বাৰু বৰ্তমান আছেনে লগত সেইবিলাকত চিন্তা কৰক তেওঁ কোন মদাহী কোনে মদ খাইছে নেখাইছে জুবিন গাৰ্গৰ সমাধিক্ষেত্ৰত মদ খাই কিমান পৰি আছে তেওঁ সেইবিলাক চকু দিব নালাগে এনেকুৱা ফাল্টু কথা এইবিলাকত ক'ব নালাগে বৰ্তমান পৰিস্থিতিত আমাৰো মুখ আছে ক'বলৈ আমি নোকোৱাকৈ থাকিব নোৱাৰোঁ কাৰণে মই আজি এজনী ভিডিঅ' বনালোঁ আৰু এই ভিডিঅ' মই নবনাওঁ আপোনালোকে দেখিছেও সেই কিন্তু যেতিয়া বিতৰ্কিতমূলক এইটো পৰিস্থিতিত তাই সেইখন কি লিখিছে আপোনালোকে কি কাৰণে এইজনীক হেৰি কৰে নাজানো চাই থাকে আৰু তেওঁ কিয় গ্ৰেপ্তাৰ নকৰে সেইটোও একদম ৰহস্যজনক কথা আৰু কিয় ৰহস্যজনক কথা সেইটো হয়তো আপোনালোকে গম পায় গতিকে আৰু কিমান কি ক'ব এই চব মানে কি হৈছে জানেনে এতিয়া গোস্বামী মহন্ত আৰু শৰ্মা এইখিনিয়ে একদম শেষ কৰি দিছে কয় নহয় লুটি পুতি খায় বুলি সেই এওঁলোকে লুটি পুতি খাইতো খায়েই আৰু লুটি পুতি খোৱাটো খোৱাৰ লগতে তেওঁলোকে অ'ৰ কথাটোত তোৰ কথাটোত তেনেকৈয়ে কৰি থাকে গতিকে আৰু কিমান কি ক'ব নিজৰে লাজ লগা হৈছে এইজনী কথা এইজনীৰ নাম চিখা নহয় চিকা আৰু চিকা যেনি যায় গোন্ধাই যায় আপোনালোকে সকলোৱে গম পায় ঘৰত যদি কেনেবাকৈ চিকা সোমাই গোন্ধাই যায় আৰু এইজনী চিকা য'তে চিঞৰিবলৈ যায় ত'তে গোন্ধত মানে গেলা ভেণা মাখি পৰে আৰু এতিয়া তেওঁ মিয়া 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 বুলি ফেচবুকত যি প'ষ্ট দিছে সেই মিয়া ঘৰতে আকৌ লালচাহ মুড়ি খাই আছিলেগৈ আৰু মিয়াৰে পোকৰ চেলেকি আছিলেগৈ তেতিয়া কিন্তু তেওঁ সেই মিয়াখিনি বৰ প্ৰিয় আছিলে দেই আৰু এতিয়া মিয়াখিনি তেওঁৰ পৰা মানে বহুত দূৰত আৰু আৰু সেইসকলেও গম পাইছে যে এইজনী কেনেকুৱা মহিলা গতিকে মহিলা হৈ মহিলাৰ বদনাম গোৱাটো বা মহিলাৰ কিছুমান কথা কোৱাটো মোৰো হৈছে অপৰাধ কাৰণ কিয় অপৰাধ বুলি কৈছোঁ তেনেকৈ ক'ব নালাগে কিন্তু ক'বলৈ বাধ্য কৰাইছে তেওঁৱেই তেওঁ এতিয়া মিয়াৰ হৈ যিমানখিনি যি কৈছে আপোনালোকে নিজে দেখিছে আমিয়ে গৈ পেলাই ট্ৰেক্টৰত উঠি পোৱা নাই হয়তো সেই মিয়া মাইকীখিনিয়ে ট্ৰেক্টৰত উঠি পেলাই তেনেকৈ গিৰিয়েঘাটৰ লগত ফটো উঠি পোৱা নাই তেওঁ আকৌ গৈ পেলাই মুড়ি চাহ খাই পেলাই ট্ৰেক্টৰতো উঠি পেলাই ফটো পষ্ট দিছে সেই ডাঙৰ ডাঙৰ দীঘল দীঘল দাঢ়ি থকা মিয়াৰ লগত গতিকে এইখিনিয়ে আছিলে বন্ধু বান্ধৱীসকল আৰু সৰ্বশেষত সকলোকে ভগৱানে ভালে কুশলে ৰাখক অসমখন ঠাণ্ডা হওক জুবিন গাৰ্গে ন্যায় পাওক তাকেহে কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই